বন্ধুসকল কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈছে। যোৱাখনৰ আমি দেখিবলৈ পাওঁ যে বিক্ৰমৰ মাকে সাক্ষী আৰু ৰাজে কথা পাতি থকা ভিডিঅ'টো কৃষ্ণলৈ পঠায় আৰু সেইবাবে কৃষ্ণই সাক্ষীহঁতৰ পিছা কৰে। এতিয়া কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম কৃষ্ণই সাক্ষীয়ে কোম্পানীৰ টকাবোৰ ৰাজক দি থকা বুলি সন্দেহ কৰিব। এতিয়া বাৰু কৃষ্ণই আচল কথাবোৰ গম পাবনে? বাৰু জানিবলৈ পাব আপোনালোকে কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি। এইফালে কৃষ্ণই তৃষ্ণাক নাহিম বুলি কোৱাত তৃষ্ণাই সাক্ষীয়ে কৃষ্ণক আহিবলৈ বাধা কৰা বুলি ভাবে। সেইবাবে কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম তৃষ্ণাই মাহীয়েকক ফোন কৰিব। এতিয়া বাৰু মাহীকে আহি কিনে তৃষ্ণাক কি ক'ব? কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম বিক্ৰমে কৃষ্ণ আৰু সাক্ষীৰ মাজত দূৰত্ব বঢ়াত সুখতে ঘৰৰ ভিতৰতে মদ খাব। এতিয়া বাৰু মোমায়েকে বিক্ৰমক কি ক'ব? সঁচাকৈ কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু কৃষ্ণাক্ষী ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।